নমস্কাৰ ফ্ৰেণ্ডছ, মোৰ বৰা ফাৰ্মিং ইউটিউব চেনেলটো নতুন এটা ভিডিঅ' লৈ আজি থাম্বনেইলটো দেখি গম পাইছে আপোনালোকে মই মোৰ ফাৰ্মতনো কি প্ৰজাতি গাহৰি আছে দেখুৱাব লৈছোঁ। বন্ধুসকল, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো দবাই ৰাখিব মোৰ নতুন ভিডিঅ' পাবলৈ। সেইজনী মোৰ গুংগুৰু আৰু লাষ্ট ব্লেকৰ ক্ৰছ হয়। তাই ছেকেণ্ড টাইমৰ কাৰণে প্ৰেগনেণ্ট হৈছে। প্ৰথমবাৰ 10টা দিছিলে, এইবাৰ কেইটা দিয়ে আৰু এইজনীও প্ৰায় এবাৰ প্ৰথমবাৰৰ বাবে হৈছে। তাই 7টা পোৱালি দিছে ফ্ৰেণ্ডছ। এই একে লাষ্ট ব্লেক আৰু গুংগুৰু ক্ৰছ, ইয়াৰ লগত মোৰ পোৱালি দিয়া গাহৰি 7জনী আছে আৰু 5জনীয়ে দিছে বৰ্তমান আৰু 2জনীয়ে দিবলৈ আছে। আৰু এইজনীও একে ক্ৰছ হয়, এইও 7টা পোৱালি দিছে। পোৱালিকেইটা ভালেই দিছে ফ্ৰেণ্ডছ। ডিউৰক 3 মাহ হৈছে, ইহঁতৰ 70+ হৈছে ডিউৰক আৰু F1 আছে। এইফালে বৰটো বেলেগত ৰখা হৈছে, এইফালেও একে। সেইফালে য়ৰ্কশ্বায়াৰ এজনী আছে আৰু ডিউৰক F1 2জনী আছে। য়ৰ্কশ্বায়াৰজনী ফাৰ্ষ্ট টাইম হিটত আহি গৈছে। এই ক্ৰছৰ আপোনাৰ এই 9টা পোৱালি দিছে আৰু এইফালে আছে মাংসৰ কাৰণে ৰেডি কৰিছোঁ। ইয়াত আছে 16টা গাহৰি, মাইকী মতা আছে। ইহঁতৰ ৱেট প্ৰায় 60-50+ আহিছে। মাঘৰ বিহু মানে হ'ব চাগে। আৰু এইফালে জেগা অভাৱত এজনী মাটিতে ৰাখিবলগীয়া হৈছে। কি ক'ব, জেগা নাই। সৰুটো ইয়াৰ মাটিতে ৰখা হৈছে। 60+ হৈছে, ৰেডি হোৱা নাই। মাটিতে ৰখা হৈছে এজনীও। লাষ্ট ব্লেক আৰু গুংগুৰু ক্ৰছে হয়। তাই আৰু পোৱালি দিবলৈ 5 দিন আছে, ছেকেণ্ড টাইমৰ কাৰণে হৈছে। আৰু এইফালেও এজনী পোৱালি দিয়া আছে, মাটিতে ৰাখিছোঁ। তাইও ছেকেণ্ড টাইমৰ কাৰণে দিছিলে, কিন্তু পোৱালি 7টাহে দিছে। আৰু আগত আছে মোৰ লাষ্ট বৰটো, যিটো লাষ্ট ব্লেক বৰটো। ইয়াৰ প্ৰায় ৱেট হ'ব 170+ হ'ব। ইয়াৰ ৰিজাল্ট ভালেই পাইছোঁ বাৰু। চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু বেল আইকনটো বজাই ৰাখিব মোৰ নতুন ভিডিঅ' পাবলৈ।